হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 গুৱাহাটী লেটেষ্ট প্ৰাইভেট জবছ আছাম প্ৰাইভেট জব। তো বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে প্ৰাইভেট জব। যিসকল আগ্ৰহী হয় বা যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে NK ইঞ্জিনিয়াৰিং গুৱাহাটী ৰিক্ৰুইটমেণ্ট। পোষ্টটো মুকলি কৰিছে গুৱাহাটী NK ইঞ্জিনিয়াৰিঙৰ ফালৰ পৰা। প্ৰথম পোষ্টটো মুকলি কৰা হৈছে HR এণ্ড এডমিন এক্সিকিউটিভ বিভাগত। টোটেল 2টা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত। মেল আৰু ফিমেল দুইসকলে আবেদন কৰিব পাৰিব এই পোষ্টকেইটাৰ কাৰণে। শিক্ষাগত অৰ্হতা PGDM আৰু MBA কৰা কেণ্ডিডেটসকলে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। এক্সপিৰিয়েঞ্চ বিচাৰিছে মিনিমাম 2 পৰা 3 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। লগতে নলেজ থাকিব লাগিব লেবাৰ লছ ষ্টেটুটৰী কমপ্লেইন্স PF SIC বোনাছ প্ৰিফেবলি। তো যিসকলৰ এইখিনিৰ ওপৰত নলেজ আছে তেওঁলোকে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফেবলি দিয়া হ'ব। ইয়াৰ লগতে ফ্লুৱেঞ্চি বিচৰা হৈছে ইংলিছ এণ্ড হিন্দী। তো ইংলিছ আৰু হিন্দী এই দুইটা লেংগুৱেজ ভালদৰে জনা হ'ব লাগিব। এজ লিমিট নট এপ্লিকেবল, বয়সৰ সীমাটো মেনশ্যন কৰা হোৱা নাই। যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব। নেক্সট পোষ্টটো মুকলি কৰা হৈছে ষ্ট'ৰ কিপাৰ গুৱাহাটী অফিচ। তো পোষ্টটো মুকলি কৰিছে গুৱাহাটী অফিচৰ কাৰণে ষ্ট'ৰ কিপাৰৰ বিভাগত এটা পোষ্ট। শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছৰ পৰা গ্ৰেজুৱেট বিচাৰিছে। তো যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে বা গ্ৰেজুৱেট কৰিলে এনি ষ্ট্ৰীম সকলোৱে আবেদন কৰিব পাৰিব। ইয়াৰ লগতে বেছিক নলেজ থাকিব লাগিব কম্পিউটাৰৰ ওপৰত। এক্সপিৰিয়েঞ্চ 2 পৰা 3 বছৰ বিচৰা হৈছে কনষ্ট্ৰাকশ্যন ছাইট আৰু অটো ৱৰ্কশ্বপৰ ওপৰত। এজ লিমিট মেনশ্যন কৰা হোৱা নাই। যিসকলে আগ্ৰহী হয় তেওঁলোকে তলত যিটো লোকেশ্যন মেনশ্যন কৰিছে গুৱাহাটী অফিচ পৰা ছাৰ্ভিচ উলুবাৰী গুৱাহাটী 781007 এই এড্ৰেছটোতে জবকেইটা কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ নীল। পোষ্টকেইটা আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ লোৱা নহয়, ফ্ৰীকৈ আবেদন কৰিব পাৰিব। তো যিসকল ইলিজিবল হয় এতিয়া যিটো মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে মেইলত বায়'ডাটা বা CV চেণ্ড কৰিব ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে জুনৰ 19 তাৰিখলৈকে, অহাকালিলৈকে ইয়াৰ লাষ্ট ডেট দিয়া আছে। তো যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভিছন কিউ গুৱাহাটী ৰিক্ৰুইটমেণ্ট। তো পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী ভিছন কিউ ফালৰ পৰা। ফেকাল্টি ৰিজনিঙৰ বিভাগত পোষ্ট মুকলি কৰিছে এটা। দৰমহা দিয়া হ'ব 12,000 পৰা 18,000 টকা প্ৰতিমাহে দৰমহা। নেগেটিবল বেছ অন এক্সপিৰিয়েঞ্চ এণ্ড পাৰফৰ্মেঞ্চ। তো আপোনালোকৰ দৰমহাটো এক্সপিৰিয়েঞ্চ আৰু পাৰফৰ্মেঞ্চৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী পাই যাব। এজ লিমিট 25 পৰা 35 ইয়াৰ্ছ বিচৰা হৈছে। শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে বেচেলাৰ ডিগ্ৰী কৰা কেণ্ডিডেট বিচাৰিছে। ইয়াৰ লগতে কি ৰেছপনচিবিলিটিছসমূহ মেনশ্যন কৰা হৈছে কাৰিকুলামছ ডেলিভাৰী, ডিবেট ৰিজলিউশ্যন আৰু এক্সাম ষ্টেজেছ। তো এইখিনি আপোনালোকৰ কি ৰেছপনচিবিলিটিছ। ইয়াৰ লগতে ছফ্ট স্কিল বিচাৰিছে ক্লিয়াৰ কমিউনিকেশ্যন, ক্লাছৰুম মেনেজমেণ্ট আৰু টেক ছেভিনেছ। তো ইয়াতে আপোনালোকৰ এইকেইটা ছফ্ট স্কিল বিচৰা হৈছে। যিসকল ইলিজিবল হয় ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব। ৱাক ইন ইণ্টাৰভিউ ডেট আৰু টাইমটো আপোনালোকক মেইল বা ফোন নম্বৰৰ যোগেদি জনাই দিয়া হ'ব। এপ্লিকেশ্যন ফিজ নীল। পোষ্টটো আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে, ফ্ৰীকৈ আবেদন কৰিব পাৰিব।
তো যিসকল ইণ্টাৰেষ্টেড হয় বা যিসকল ইলিজিবল কেণ্ডিডেট তেওঁলোকে এই জবটোৰ কাৰণে অনলাইন এপ্লাই কৰিব লাগিব অনলাইন কেনেকৈ আপোনালোকে আবেদন কৰিব পাৰিব পোষ্টটোৰ কাৰণে মই ভিডিঅ'টোত আপোনালোকক দেখাই দিম ষ্টেপ বাই ষ্টেপ তাৰ বাবে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ চাই থাকিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 20 জুনলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব তো আপোনালোকে এই জবটোৰ কাৰণে কেনেকৈ আবেদন কৰিব পাৰিব আবেদন কৰিবলৈ যেতিয়া আপোনালোকে অনলাইন লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেস খোল খাব ইয়াতে আপোনালোকে জবটোৰ কাৰণে আবেদন কৰিব পাৰিব ওপৰতে দেখা পাইছে ভিজন কিউ একাডেমি ফটো দিয়া আছে ইয়াতে আপোনালোকে প্ৰথম ভৰাব লাগিব ফুল নেম তো আপোনালোকৰ ফুল নেমটো ইয়াতে ফিল কৰিব লাগিব তাৰ পিছতে আপোনালোকৰ যেটো ইমেইল এড্ৰেছ এক্টিভ ইমেইল এড্ৰেছটো ইয়াতে আপোনালোকে ফিল কৰিব লাগিব ইয়াৰ পিছতে আপোনালোকৰ ফোন নম্বৰটো ফিল কৰিব লাগিব তো আপোনালোকৰ ইমেইল এড্ৰেছ আৰু ফুল নম্বৰ এই দুইটা এক্টিভ দিব যিহেতু ইন্টাৰভিউ ডেট বা টাইম আপোনালোকক ইমেইল বা ফোন নম্বৰ যোগে জনোৱা হ'ব সেইবাবে কন্টাক্ট কৰিলে যাতে আপোনালোকক সহজে পায় তো তেনেকুৱা এটা কন্টাক্ট নম্বৰ বা ইমেইল আইডি ইয়াতে আপোনালোকে ফিল কৰি দিব ইয়াৰ পিছতে ফিল কৰিব লাগিব আপোনালোকৰ ডেট অফ বাৰ্থটো মাহ ডেট আৰু ইয়াৰ তো গুটে ডেট অফ বাৰ্থটো ইয়াতে ফিল কৰি দিব তাৰ পিছতে কাৰেন্ট এড্ৰেছটো ইয়াতে ফিল কৰি নেক্সট যোনটো তলতে আপোনালোকে নেক্সট বুটাম দেখিছে নেক্সটত ক্লিক কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডক্টৰ বি বৰা কেন্সাৰ ইনষ্টিটিউট গুৱাহাটী ৰিক্ৰুইটমেন্ট পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা ডক্টৰ বি বৰুৱা কেন্সাৰ ইনষ্টিটিউটৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে নাৰ্ভ ষ্টাফ নাৰ্ছৰ বিভাগত 64টা পোষ্ট 64টা পোষ্ট মুকলি কৰা হৈছে ষ্টাফ নাৰ্ছৰ বিভাগত আৰু ইয়াৰ কাৰণে স্যালাৰি দিয়া হ'ব 53880 টকা তো প্ৰতি মাহে আপোনালোকে 53880 रुपीस কে পাৰ মান্থ স্যালাৰি পাই যাব পোষ্টটো কৰিবলৈ আপোনালোকৰ শিক্ষাগত অৰ্হতা বিচৰা হৈছে জেনেৰেল নাৰ্ছিং মিডৱাইফাৰী প্লাস ডিপ্লোমা কৰা কেণ্ডিডেট সকলে আবেদন কৰিব পাৰিব লগতে যিসকল নাৰ্ছে বেসিক পোষ্ট বেসিক বিএসসি নাৰ্ছিং কৰিলে সেই সকলেও আবেদন কৰিব পাৰিব আৰু ইয়াতে যিসকল নাৰ্ছ ইণ্ডিয়ান নাৰ্ছিং কাউন্সিলিং বা ষ্টেট নাৰ্ছিং কাউন্সিলিংৰ ৰেজিষ্টাৰ হোৱা কেণ্ডিডেট তো সেই সকল এলিজিবল হ'ব এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিবলৈ জেনেৰেল নাৰ্ছিং আৰু বিএসসি নাৰ্ছিং দুই সকলে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স থাকিব লাগিব ইয়াতে 1 বছৰ ক্লিনিক্যাল এক্সপেৰিয়েন্স 50 বেডেড হস্পিটেল হেপাটাইটিস বি ভ্যাকচিন টু বি কমপ্লিটেড তো এইখিনি আপোনালোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব ইয়াতে আৰু বিএসসি নাৰ্ছিং সকলৰ এক্সপেৰিয়েন্স বিচৰা হৈছে এজ লিমিট 29 ইয়াৰ্স বিচৰা হৈছে 29 বছৰ যিসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰ লগতে 5 বছৰকৈ ৰিলেক্সেবল পাই যাব সেকেন্ড পোষ্ট মুকলি কৰা হৈছে ষ্টাফ নাৰ্ছ গ্ৰেড 2 42টা পোষ্ট মুকলি কৰিছে এই বিভাগত স্যালাৰি 57120 টকাকৈ প্ৰতি মাহে দৰমহা দিয়া হ'ব আৰু এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা জেনেৰেল নাৰ্ছিং মিডৱাইফাৰী প্লাস ডিপ্লোমা বিএসসি নাৰ্ছিং বিচৰা হৈছে লগতে এক্সপেৰিয়েন্স থাকিব লাগিব এই পোষ্টটোৰ কাৰণে মিনিমাম 5 বছৰ ক্লিনিক্যাল এক্সপেৰিয়েন্স 100 বেডেড হস্পিটেলত কাম কৰা এক্সপেৰিয়েন্স বিচাৰিছে হেপাটাইটিস বি ভ্যাকচিন টু বি কমপ্লিটেড ক্লিনিক্যাল এক্সপেৰিয়েন্স বিফৰ পোষ্ট বেসিক বিএসসি সেল অলসো বি কনসিডাৰ্ড তো এইখিনি আপোনালোকৰ মিনিমাম 5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ কাৰণে এজ লিমিট 34 ইয়াৰ্স বিচৰা হৈছে আৰু 5 বছৰকৈ ৰিলেক্সেবল পাই যাব তাৰ পিছতে পোষ্ট আছে লিডিং ফায়াৰমেন তো ফায়াৰমেনৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে 3টা স্যালাৰি দিয়া হ'ব 30600 টকাকৈ প্ৰতি মাহে দৰমহা শিক্ষাগত অৰ্হতা 12 পাছ হলে আবেদন কৰিব পাৰিব তো যিসকলে হায়াৰ সেকেন্ডাৰী পাছ কৰিলে তেওঁলোকে ফায়াৰমেনৰ যেটো পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স বিচৰা হৈছে পোষ্টটোৰ কাৰণে কমপ্লিট ফায়াৰ ট্ৰেইনিং ফ্ৰম এনি ষ্টেট ফায়াৰ সাৰ্ভিস একাডেমি ডিপ্লোমা ইন ফায়াৰ এণ্ড সেফটি ৰিকগনাইজড বাই
Technical Education Board or state government with 3-year working experience in any industry, hospital, hotel. তো আপোনালোকৰ কমপ্লিট ফায়াৰ ট্ৰেইনিং থাকিব লাগিব ষ্টেট ফায়াৰ সাৰ্ভিস একাডেমি বা ডিপ্লোমা কৰা হ'ব লাগিব ফায়াৰ এণ্ড সেফটিৰ ওপৰত ইয়াৰ লগতে 3 বছৰ ওয়ার্কিং এক্সপেৰিয়েন্স বিচৰা হৈছে এনি ইন্ডাষ্ট্ৰি হস্পিটেল বা হোটেলত ফায়াৰমেনৰ কাম কৰা ইয়াৰ লগতে প্ৰিফাৰেন্স পাই যাব যিসকল ক্যান্ডিডেটে নলেজ আছে যিসকল ক্যান্ডিডেটৰ ওয়ার্কিং অন কনভেনশনাল এণ্ড এড্ৰেছেবল ফায়াৰ ফাইটিং সিস্টেম বা সুপাৰচিজনৰ সিস্টেমৰ ওপৰত যিসকল ক্যান্ডিডেটৰ নলেজ আছে সেই সকল ক্যান্ডিডেটে যদি আবেদন কৰে তেওঁলোকে প্ৰিফাৰেন্স পাই যাব ইয়াৰ কাৰণে মিনিমাম হাইট লাগিব 167 সেন্টিমিটাৰ জেনেৰেল ইয়াতে যিসমূহ ষ্টেট মেনশন কৰিছে সেই ষ্টেট সকলৰ কাৰণে আৰু সিকিমৰ কাৰণে 165 সেন্টিমিটাৰ বিচৰা হৈছে ইয়াৰ লগতে চেষ্টটো বিচৰা হৈছে আনএক্সপেন্ডেড 80 সেন্টিমিটাৰ আৰু এক্সপেন্ডেড 85 সেন্টিমিটাৰ লগতে ড্ৰাইভিং লাইসেন্স থাকিব লাগিব ভ্যালিড ড্ৰাইভিং লাইসেন্স LMV অৰ টু হুইলাৰ ড্ৰাইভিং লাইসেন্স বিচৰা হৈছে এজ লিমিট মিনিমাম 25 ইয়াৰ্স আৰু ম্যাক্সিমাম 30 ইয়াৰ্স বিচাৰিছে লগতে 5 বছৰকৈ এজ ৰিলেক্সন পাই যাব ইয়াৰ পিছতে এটেন্ডেন্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে 10টা স্যালাৰি 21600 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব এডুকেশনাল কোৱালিফিকেশন 10th পাস বিচাৰিছে ইয়াৰ লগতে এক্সপেৰিয়েন্স থাকিব লাগিব মিনিমাম 1 বছৰ ফিলিং ৰেকৰ্ডছ কিপিং ডিসপ্যাচ ওয়ার্ক অপাৰেটিং ফটোকপি মেচিন হেল্পিং ইন অফিস ওয়ার্ক ডাস্টিং এণ্ড ক্লিনিং এটসেট্ৰা তো এইখিনিৰ ওপৰত আপোনালোকৰ মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে এজ লিমিট 24 ইয়াৰ্স বিচৰা হৈছে লগতে 5 বছৰ ৰিলেক্সেবল পাই যাব সেকেন্ড পোষ্টটো আছে ট্ৰেড হেল্পাৰৰ বিভাগত 10টা পোষ্ট মুকলি কৰা হৈছে স্যালাৰি 21ৰ পৰা 21600 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব তো এই পোষ্টটো কৰাৰ বাবদ 21600 টকাকৈ প্ৰতি মাহে স্যালাৰি পাই যাব শিক্ষাগত অৰ্হতা 10 পাস বিচাৰিছে লগতে এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব মেইনটেনেন্স এণ্ড ক্লিনিং ইকুইপমেন্ট ইন অপাৰেশন থিয়েটাৰ ICU ডায়াগনষ্টিক সাৰ্ভিস ল্যাবৰেটৰী ইঞ্জিনিয়াৰিং এটসেট্ৰা তো এইখিনি আপোনালোকে এয়াৰ যিখিনি ইকুইপমেন্ট মানে যিখিনি মেচিন সেই মেচিনসমূহ মেইনটেনেন্স বা ক্লিনিং কৰা 1 বছৰ মিনিমাম এক্সপেৰিয়েন্স থাকিব লাগিব এজ লিমিট 24 ইয়াৰ্স বিচৰা হৈছে 5 বছৰকৈ ৰিলেক্সেবল পাই যাব ইয়াৰ পিছতে পোষ্ট আছে ক্লেৰিক কাম টেলিফোন অপাৰেটৰ এই বিভাগত 4টা পোষ্ট মুকলি কৰা হৈছে স্যালাৰি 23880 টকাকৈ প্ৰতি মাহে দিয়া হ'ব আৰু এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট কৰা হ'ব লাগিব টেলিফোন অপাৰেটৰ কোৰ্সৰ ওপৰত যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰ লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে এক্সেলেন্ট কমিউনিকেশন স্কিল লগতে মিনিমাম 1 বছৰ হ্যান্ডলিং এক্সচেঞ্জ বোৰ্ড প্ৰিফেবলিটো যিসকলে মিনিমাম 1 বছৰ যিসকলৰ এক্সপেৰিয়েন্স আছে হ্যান্ডলিং এক্সচেঞ্জ বোৰ্ডৰ ওপৰত তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেবলি দিয়া হ'ব লগতে ল্যাঙ্গুৱেজ জানিব লাগিব ইংলিশ হিন্দী আৰু লোকেল ল্যাঙ্গুৱেজ এজ লিমিট 26 ইয়াৰ্স বিচৰা হৈছে 5 বছৰকৈ এজ ৰিলেক্সেবল দিয়া হ'ব আদাৰ ডিটেইলছ সমূহ হৈছে প্লেস অফ পোষ্টিং তো পোষ্ট কেটা আপোনালোকক পোষ্টিং কোড কৰা হ'ব তো পোষ্টিং তো দিয়া হ'ব আপোনালোকক ডক্টৰ বি বৰা কেন্সাৰ ইনষ্টিটিউট গুৱাহাটী তাতে আপোনালোকক পোষ্টিং দিয়া হ'ব আৰু এপইন্টমেন্ট 6 মান্থ ইয়াতে ডিউৰেচনটো দিয়া হৈছে এজ সিলেকশন পাই যাব 5 বছৰকৈ TMC এমপ্লয়িজ সকলে লগতে এক্সপেৰিয়েন্স সাৰ্টিফিকেট বিচৰা হৈছে কাৰেন্ট এমপ্লয়মেন্ট এপইন্টমেন্ট লেটাৰ লাষ্ট মান্থ পে স্লিপ এণ্ড NOC তো এইকেইটা আপোনালোকৰ ডকুমেন্ট বিচৰা হৈছে আৰু এই পোষ্ট কেটাৰ কাৰণে কেনেকৈ আপোনালোকক সিলেকশন কৰা হ'ব এই প্ৰসেছটো এটা দিয়া হৈছে সিলেকশন প্ৰসেছটো 3টা ষ্টেপত আপোনালোকক সিলেক্ট কৰা হ'ব প্ৰথম ষ্টেপটো হৈছে ৰিটেন এক্সামিনেশ্যন সেকেন্ডটো হৈছে স্কিল টেষ্ট তাৰ পিছতে ইন্টাৰভিউ তো প্ৰথম আপোনালোকে ৰিটেন এক্সামিনেশ্যন দিব লাগিব এক্সামিনেশ্যনটো পাস কৰাৰ পিছত আপোনালোকৰ স্কিল টেষ্ট হ'ব স্কিল টেষ্টত আপোনালোকে পাস কৰিব লাগিব স্কিল টেষ্টত পাস কৰাৰ পিছত আপোনালোকৰ লাষ্ট যিটো ষ্টেপ সেই ষ্টেপটো হৈছে ইন্টাৰভিউ লোৱা হ'ব আৰু ইন্টাৰভিউ পাস কৰাৰ পিছত আপোনালোকৰ শৰ্ট লিষ্ট মুকলি কৰা হ'ব আৰু তেওঁলোকে যিসমূহক সিলেক্ট কৰা হ'ব তেওঁলোকৰ এখন লিষ্ট মুকলি কৰিব সেই লিষ্টত যদি আপোনালোকৰ নাম আহে এই পোষ্ট আপোনালোকে কৰি থাকিব পাৰিব Written examination, skill test and interview. ইয়াতে আপোনালোকৰ 100 মাৰ্কৰ MCQ question আহিব ইয়াতে সিলেবাস খিনি মেনশন কৰা হৈছে এই সিলেবাসৰ মতে আপোনালোকে যদি আগ্ৰহী হয় জব কেটাৰ কাৰণে আবেদন কৰিবলৈ সিলেবাস খিনি লৈ আপোনালোকে
এক্সামৰ প্ৰিপেৰেশ্যন কৰিব পাৰে আৰু এক্সামৰ ভালদৰে যদি প্ৰিপেৰেশ্যন কৰি এক্সাম কেইটা পাছ কৰিব পাৰে পোষ্টটো আপোনালোকে কৰিব পাৰিব কেনেকৈ আপোনালোকে আবেদন কৰিব পাৰিব মই ভিডিঅ'ত আপোনালোকক দেখাই দিম ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ চাই থাকিব শেষলৈকে আবেদন কৰিব ইয়াতে লিংক দিয়া হৈছে অনলাইন এপ্লিকেশ্যন ফ্ৰম ক্লিকহাৰ্ট ক্লিক কৰি আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব আৰু এডভাৰটাইজমেণ্ট ডিটেইলছটো যদি চাব বিচাৰে ইয়াতে ক্লিকহাৰ্ট ডিটেইলছটো ইয়াতে ক্লিকহাৰ্ট ক্লিক কৰি চাই ল'ব পাৰিব আৰু অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এই জবটোৰ বিষয়ে গোটেইখিনি ভালদৰে চাই ল'ব পাৰিব এই লিংকসমূহ ভিডিঅ'ৰ তলত ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে পাই যাব তাতে গৈ আপোনালোকে ডাইৰেক্ট ক্লিক কৰি আবেদন কৰিব পাৰিব লগতে এডভাৰটাইজমেণ্ট ডিটেইলছটো চাব পাৰিব আৰু অফিচিয়েল ৱেবছাইটতো আপোনালোকে ভিজিট কৰিব পাৰিব ষ্টাৰ্ট ডেটটো হৈছে 11 জুনৰ পৰা ইয়াৰ এপ্লাই আৰম্ভ হৈছে আৰু লাষ্ট ডেটটো দিয়া হৈছে 21 জুনলৈকে তো যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব যেতিয়া আপোনালোকে এপ্লাই লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইণ্টাৰফেচ আহিব ইয়াতে আপোনালোকে জবটোৰ কাৰণে আবেদন কৰিব পাৰিব যিসকলে নিউ ৰেজিষ্ট্ৰেশ্যন নতুনকৈ আবেদন কৰিব নিউ ৰেজিষ্ট্ৰেশ্যনটো আহিব ইয়াতে আপোনালোকে প্ৰথম সিলেক্ট এডভাৰটাইজ নংটো ইয়াতে ক্লিক কৰাৰ লগে লগে আহি যাব তেতিয়া আপোনালোকে এডভাৰটাইজ নংটো ক্লিক কৰিব তাৰপিছতে পোষ্ট এপ্লাইড ফৰটো কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে ইয়াতে ক্লিক কৰি সিলেক্ট কৰি ল'ব তাৰপিছতে খোদা হৈছে ইউ বিলংছ টু তো আপোনালোকৰ কেটেগৰীটো ইয়াতে সিলেক্ট কৰি কোনটো কেটেগৰীৰ পৰা বিলং কৰে ক্লিক কৰি দিব ইয়াৰ পিছতে আপোনালোকে ফিল কৰিব লাগিব পাৰ্সোনেল ইনফৰমেশ্যন তো আপোনালোকৰ পাৰ্সোনেল ইনফৰমেশ্যন ইয়াতে ফিল কৰিব লাগিব প্ৰথম টাইটেলটো ইয়াতে সিলেক্ট কৰিব তাৰপিছতে আপোনালোকৰ ফাৰ্ষ্ট নেমটো ইয়াতে ভৰাব লাগিব মিডল নেম যদি আছে দিব নাথাকিলে কোনো কথা নাই তাৰপিছতে লাষ্ট নেমটো ফিল কৰিব ইয়াৰ পিছতে ডেট অফ বাৰ্থটো ইয়াতে সিলেক্ট কৰিব লাগিব তাৰপিছতে আহিলে আপোনালোকৰ জেন্ডাৰটো সিলেক্ট কৰিব ইয়াৰ পিছতে মোবাইল নম্বৰ আপোনালোকৰ এটা এক্টিভ ভাল মোবাইল নম্বৰ এটা আপোনালোকে দিব ফিল কৰিব তাৰপিছতে ইমেইল আইডিটো এটা আপোনালোকে ফিল কৰি দিব আৰু নেশ্যনেলিটি ইণ্ডিয়া হৈ থাকিব পাছৱৰ্ড এটা বনাব লাগিব আপোনালোকে এটা ষ্ট্ৰং পাছৱৰ্ড বনাব যেটো আপোনালোকৰ পিছলৰ প্ৰয়োজন হ'ব তো পাছৱৰ্ডটো বনাই আপোনালোকে লিখি ৰাখিব সেই সেম পাছৱৰ্ডটো আপোনালোকে কনফাৰ্ম পাছৱৰ্ডত ফিল কৰিব লাগিব তাৰপিছতে আপোনালোকৰ পেন কাৰ্ডৰ নম্বৰটো ইয়াতে ফিল কৰিব লাগিব তো যিসকলৰ পেন কাৰ্ড আছে তেওঁলোকৰ পেন কাৰ্ডৰ নম্বৰটো ইয়াতে ফিল কৰি দিব আৰু শেষত ভেৰিফিকেশ্যন কোডৰ যিটো ঘৰ এই ঘৰটোত আপোনালোকে ফিল কৰি ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো আপোনালোকৰ ৰেজিষ্টাৰ প্ৰচেছটো কমপ্লিট হৈ যাব আৰু যিসকলে অলৰেডি ৰেজিষ্টাৰ কৰা আছে তেওঁলোকে ইয়াতে লগইন কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো লগইন ইয়াতে অপশ্যনটো আছে লগইনত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইণ্টাৰফেচ আহিব ইয়াতে এণ্টাৰ এপ্লিকেশ্যন নম্বৰ আৰু আপোনালোকৰ পাছৱৰ্ড দি পেলাই তলতে যোনটো কেপচাৰ আছে কেপচাৰটো ফিল কৰি লগইন কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিলে আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ